কাৰ পৃষ্ঠপোষকৰ ভূমিকাত জাতীয় নায়ক, কাৰ জৰিয়তে এজনো বিদেশী নাহে, তা বিৰোধী আন্দোলনৰ নামত অসমত ধ্বংসলীলা হল, কংগ্ৰেছৰ ষড়যন্ত্ৰতে অসমত চলিল ধ্বংসলীলা, নাগৰিকত্ব সংশোধনী আইন 2019 চমুকৈ কাৰ সন্দৰ্ভত পুনৰ মুখ খুলিছে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। মুখ্যমন্ত্ৰী হৈ থাকোঁতে অসমৰ ৰাইজ আৰু জাতীয় দল সংগঠনৰ প্ৰবল দাবীকো নস্যাত কৰি 2019 চনত কা বলৱতত সন্মতি দিছিল জাতীয় নায়ক খ্যাত সৰ্বানন্দ সোণোৱালে। কা বিৰোধী আন্দোলনত পাঁচগৰাকী যুৱক শ্বহীদ হোৱাৰ পাছতো ৰাজ্যত কা বলৱতৰ সন্মতি দিছিল তদানীন্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। কেইগৰাকী সৰ্বানন্দ সোণোৱাল বৰ্তমান জাহাজ, জলপথ, বন্দৰ আৰু আয়ুষ দপ্তৰৰ কেন্দ্ৰীয় মন্ত্ৰী। তদুপৰি আসন্ন লোকসভা নিৰ্বাচনৰ ডিব্ৰুগড় সমষ্টিৰ বিজেপি প্ৰাৰ্থী। বৰ্তমান সৰ্বানন্দ সোণোৱালে সমষ্টিটোত চলাই আছে নিৰ্বাচনী প্ৰচাৰ অভিযান। এই প্ৰচাৰ অভিযানৰ সময়তে পুনৰ কাৰ পৃষ্ঠপোষকতা কৰিলে সৰ্বানন্দ সোণোৱালে। সোমবাৰে মাকুমৰ বৰুৱাহোলাত এখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লৈ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কাৰ সন্দৰ্ভত কয়, কা আন্দোলনৰ নামত অসমৰ ৰাইজক বুজাই দিয়া হ'ল 1,90,00,000, 2,00,00,000 বিদেশী আহিব, আমাৰ গাঁও দখল কৰিব, আমাৰ মাটিভেটি কাঢ়ি ল'ব, চাহ শ্ৰমিকৰ পাত তোলাৰ বৃত্তিটো নাইকিয়া হৈ যাব, ইমান ভুল ব্যাখ্যা দিয়া হ'ল, তাৰ পাছত কিমান ধ্বংসলীলা হ'ল আপোনালোক সকলো প্ৰত্যক্ষদৰ্শী, কিমান বেদনাদায়ক, অসমৰ বেংক, ৰেলৱে ষ্টেচন, ৰাস্তা পদূলি, গছ কাটি ধ্বংস কৰা হ'ল, এইবোৰ সকলো কংগ্ৰেছৰ ষড়যন্ত্ৰত কৰা হ'ল। আজি সময়ে এই কথাটো প্ৰমাণ কৰিলে। আজি মই যেতিয়া মুখ্যমন্ত্ৰী আছিলোঁ, কাৰ নামত, কা আন্দোলনৰ নামত অসমৰ ৰাইজক বুজাই দিয়া হ'ল 1,90,00,000, 2,00,00,000 বিদেশী আহিব, আমাৰ গাঁও দখল কৰিব, মাটি ভিত্তি কাঢ়ি ল'ব, চাহ শ্ৰমিকৰ পাত তোলাৰ সেই বৃত্তিটো নাইকিয়া হৈ যাব, কিমান ভুল ব্যাখ্যা দিয়া হ'ল, তাৰ পাছত কিমান ধ্বংসলীলা হ'ল আপোনালোকে সকলোৱে প্ৰত্যক্ষদৰ্শী, কিমান বেদনাদায়ক, অসমৰ বেংক, ৰেলৱে ষ্টেচন, ৰাস্তা পদূলি, দলং, গছ চছ নানা ধৰণৰ কাটি গোটেই অসমত ধ্বংসলীলা আৰম্ভ কৰিলে কংগ্ৰেছৰ ষড়যন্ত্ৰত। কিন্তু আজি সময় এই কথাটো প্ৰমাণ কৰিলে। ইয়াৰ পাছতে সৰ্বানন্দ সোণোৱালৰ প্ৰশ্ন, বৰুৱাহোলালৈ কোনোবা এজন বিদেশী আহিল নেকি যোৱা 4 বছৰত, আছেনে এজনমান? তাৰ পাছতে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ দাবী, কাৰ জৰিয়তে অসমলৈ নাহে এজনো বিদেশী। কাৰ জৰিয়তে অসমলৈ বিদেশী আহিব বুলি ন্যস্তস্বাৰ্থ সিদ্ধিৰ বাবে ভুল ব্যাখ্যা দিয়া হ'ল বুলিও মন্তব্য প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ। এইবোৰ কথা ৰাইজক মনত ৰাখিবলৈ আহ্বান জনায় সৰ্বানন্দ সোণোৱালৰ মন্তব্য। মই কিন্তু অসমীয়া ৰাইজক কেতিয়াও প্ৰতাৰণা কৰা নাই। বৰুৱাহাললৈ কোনোবা বিদেশী আহিল নেকি যোৱা 4 বছৰ, আছেনে এজনমান? এজনো নাই, নাহে, এইটো ভুল ব্যাখ্যা দিয়া হ'ল ন্যস্ত স্বাৰ্থ সিদ্ধিৰ বাবে। সেইবাবে এইবিলাক কথা মনত ৰাখিব দেই, মই কিন্তু অসমীয়া ৰাইজক কেতিয়াও প্ৰতাৰণা কৰা নাই। কা সন্দৰ্ভত প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ স্থিতি লোকসভা নিৰ্বাচনৰ সময়ত অতি গুৰুত্বপূৰ্ণ হৈ পৰিছে। নিৰ্বাচনী প্ৰচাৰ সভাতে সৰ্বানন্দ সোণোৱালে পুনৰ কাৰ প্ৰতি জনালে সমৰ্থন। এতিয়া ডিব্ৰুগড়বাসীৰ ৰাইজৰ কাৰ সন্দৰ্ভত স্থিতি কি হ'ব সেয়াহে গুৰুত্বপূৰ্ণ, কাৰণ ডিব্ৰুগড় লোকসভা সমষ্টিত এইবাৰ মূল যুঁজ হ'ব কা সমৰ্থনকাৰী সৰ্বানন্দ সোণোৱাল আৰু কা বিৰোধী আন্দোলনৰ পৰা গৈ অসম জাতীয় পৰিষদক নেতৃত্ব দিয়া লুৰিণজ্যোতি গগৈ। অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ বিৰোধী ঐক্যমঞ্চ অসমৰ সমৰ্থিত প্ৰাৰ্থী। উল্লেখ্য, সৰ্বানন্দ সোণোৱাল আছিল সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি আৰু লুৰিণজ্যোতি গগৈ সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক। স্বাভাৱিকতে এইবাৰ ডিব্ৰুগড় লোকসভা সমষ্টিত অতি আকৰ্ষণীয় হ'ব নিৰ্বাচনী যুঁজ। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।